এক বিতৰ্কিত মন্তব্য কৰিছে। তেওঁৰ যি বিতৰ্কিত মন্তব্য কৰিছে সেয়া এতিয়া দেশজুৰি চৰ্চা হৈ পৰিছে, কিয়নো তেওঁ কৈছে লাভ জিহাদ বন্ধ কৰিবলৈ হ'লে বিজেপিক লাগিবই। আৰু লগতে তেওঁ কৈছে ৰাস্তা ঘাটৰ সমস্যাৰ কথা নক'ব, কেৱল লাভ জিহাদৰ কথা পাতক, লাভ জিহাদৰ চৰ্চা কৰক। জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। কৰ্ণাটক বিজেপি সভাপতি নলিন কুমাৰৰ বিতৰ্কিত মন্তব্যই জোকাৰিছে এতিয়া দেশ। বিজেপিৰ কাৰ্যকৰ্তাক লাভ জিহাদৰ কথা চৰ্চা কৰিবলৈ উচতনি দিছে। ৰাস্তা ঘাটৰ সমস্যাৰ কথা নহয়, কেৱল লাভ জিহাদৰ চৰ্চা কৰক। যদি লাভ জিহাদ বন্ধ কৰিব বিচাৰে তেনেহলে বিজেপিক লাগিবই। শাসনলৈ আহিলেই লাভ জিহাদৰ বিৰুদ্ধে আইন আনিব বিজেপিয়ে, এই মন্তব্য কৰিছে কৰ্ণাটকৰ বিজেপি সভাপতিয়ে। বলপূৰ্বক ধৰ্মান্তকৰণ, লাভ জিহাদৰ বিৰুদ্ধে আইন আনিব বুলি মন্তব্য কৰে নলিন কুমাৰে। কৰ্ণাটকৰ বিজেপি সভাপতিয়ে যি বিতৰ্কিত মন্তব্য কৰিছে সেই বিতৰ্কিত মন্তব্যই এতিয়া জোকাৰি গৈছে দেশ। তেওঁ বিজেপিৰ কাৰ্যকৰ্তাক উচতনি দিছে লাভ জিহাদৰ চৰ্চা কৰিবলৈ, লাভ জিহাদৰ কথা পাতিবলৈ। ৰাস্তা ঘাটৰ বা অন্য সমস্যাৰ কথা নহয়, কেৱল লাভ জিহাদৰ চৰ্চা কৰিব লাগে। হেনো যদি লাভ জিহাদ বন্ধ কৰিব বিচাৰে তেনেহলে বিজেপিক লাগিবই, এই মন্তব্য কৰিছে বিজেপিৰ সভাপতি অৰ্থাৎ কৰ্ণাটকৰ বিজেপিৰ সভাপতিয়ে। শাসনলৈ আহিলেই লাভ জিহাদৰ বিৰুদ্ধে আইন আনিব বিজেপিয়ে, এই বিতৰ্কিত মন্তব্য কৰিছে কৰ্ণাটকৰ বিজেপি সভাপতিয়ে। আৰু এই মন্তব্য এতিয়া জোকাৰি গৈছে দেশ। বিজেপিৰ কাৰ্যকৰ্তাক উচতনি, এক প্ৰকাৰৰ উচতনি দিয়া হৈছে লাভ জিহাদৰ চৰ্চা কৰিবলৈ। যদি লাভ জিহাদ বন্ধ কৰিব বিচাৰে তেনেহ'লেও বিজেপিক লাগিবই। শাসনলৈ আহিলে লাভ জিহাদৰ বিৰুদ্ধে আইন আনিব বিজেপিয়ে, এই মন্তব্য কৰিছে কৰ্ণাটকৰ বিজেপি সভাপতি নলিন কুমাৰে। বলপূৰ্বক ধৰ্মান্তকৰণ, লাভ জিহাদৰ বিৰুদ্ধে আইন আনিব বুলি মন্তব্য কৰে বিজেপি সভাপতিজনে। ಸಣ್ಣ ವಿಷಯದ ಬಗ್ಗೆ ಮಾತಾಡಬೇಡಿ. ವೇದವ್ಯಾಸ ಹೋದಾಗ ಕೈ ಎತ್ತಿಲ್ಲ, ನಳಿನ್ ಕುಮಾರ್ ನಕ್ಕಿಲ್ಲ, ನಳಿನ್ ಕುಮಾರ್ ನಕ್ಕು ನಿಮಗೇನು ಬಂಗಾರ ಸಿಗ್ತಾ ಇಲ್ಲ, ನಿಮ್ಮ ಮಕ್ಕಳ ಬದುಕಿನ ಪ್ರಶ್ನೆ. ಲವ್ ಜಿಹಾದ್ ಅಂತ ನಿಲ್ಲಿಸಬೇಕಿದ್ರೆ ಭಾರತೀಯ ಜನತಾ ಪಾರ್ಟಿ ಬೇಕು. ಲವ್ ಜಿಹಾದ್ ಅಂತ ನಿಲ್ಲಿಸಬೇಕು ಭಾರತೀಯ ಜನತಾ ಪಾರ್ಟಿ. ಹಾಗಾಗಿ ಹೇಳಿದೆ, ನೀವು ರಸ್ತೆ ಮೋರಿ ಚರಂಡಿ ಸಣ್ಣ ವಿಷಯದ ಬಗ್ಗೆ ಮಾತಾಡಬೇಡಿ. ವೇದವ್ಯಾಸ ಹೋದಾಗ ಕೈ ಎತ್ತಿಲ್ಲ, ನಳಿನ್ ಕುಮಾರ್ ನಕ್ಕಿಲ್ಲ, ನಳಿನ್ ಕುಮಾರ್ ನಕ್ಕು ನಿಮಗೇನು ಬಂಗಾರ ಸಿಗ್ತಾ ಇಲ್ಲ, ನಿಮ್ಮ ಮಕ್ಕಳ ಬದುಕಿನ ಪ್ರಶ್ನೆ. ಲವ್ ಜಿಹಾದ್ ಅಂತ ನಿಲ್ಲಿಸಬೇಕಿದ್ರೆ ಭಾರತೀಯ ಜನತಾ ಪಾರ್ಟಿ ಬೇಕು. ಲವ್ ಜಿಹಾದ್ ಅಂತ ನಿಲ್ಲಿಸಬೇಕಿದ್ರೆ ಭಾರತೀಯ ಜನತಾ ಪಾರ್ಟಿ. ನಿಮ್ಮ ಮಕ್ಕಳ ಬದುಕಿನ ಪ್ರಶ್ನೆ. ಲವ್ ಜಿಹಾದ್ ಅಂತ ನಿಲ್ಲಿಸಬೇಕಿದ್ರೆ ಭಾರತೀಯ ಜನತಾ ಪಾರ್ಟಿ ಬೇಕು.